বর্তমান মই আছো মোৰ ৰুমত আৰু ইয়াৰ পৰা মদন কামদেৱ মন্দিৰটো মানে বেছি দূৰ নহয়। তো মই ভাবিছো একবাৰ মদন কামদেৱ মন্দিৰৰ পৰা আহি লওঁ আৰু আপোনালোকক মন্দিৰটো ভালদৰে দেখাই দিওঁ বুলি ভাবিছো। তে বলক। আৰু এতিয়া আহিছো মূল প্ৰৱেশ দুৱাৰ, মানে ইয়াতে এটা আগতে গেট আছিলে, এইটো এতিয়াও পৰি আছে আৰু ইয়াত মূৰ্তিবিলাক এনেকে ৰখা আছে আৰু এয়া মদন কামদেৱ লিখা আছে। মানে এইফালে আপোনাৰ বাইহাটা চাৰিআলি আছে আৰু বাইহাটা চাৰিআলিৰ পৰা দৰং যোৱা অভিমুখে প্ৰায় বাইহাটা চাৰিআলিৰ পৰা 1 কিলোমিটাৰমান দূৰত এই মেইন প্ৰৱেশ দুৱাৰ আছে আৰু তাতে এটা নতুনকৈ বনাই আছে, মানে মেইন গেট বনাই আছে। আহিছোঁ মন্দিৰটোৰ তলৰ ভাগত আৰু এইফালে আছে মেইন মন্দিৰটো। এইফালে চিৰি দিয়া আছে, চিৰিৰে ওপৰত যাব লাগিব, তাৰপাছত পাম মেইন মন্দিৰটো। এইখন হৈছে চিৰি, ইয়াৰে 100 কিলোমিটাৰমান ওপৰত মেইন মন্দিৰটো আছে। আৰু এতিয়া আহি পাইছোঁ মন্দিৰটোৰ ওপৰ ভাগত, এইফালে আছে মন্দিৰটো আৰু এইখিনিতে আছে খনন কাৰ্যত পোৱা কিছুমান পুৰণি মন্দিৰটোৰ ভগ্নাৱশেষ। এতিয়া মন্দিৰটোৰ এইফালে সোমাই যাওঁ আৰু ওপৰত কি কি আছে বা কেনেকুৱা কি সেইবিলাক দেখাবলৈ চেষ্টা কৰোঁ। আৰু মন্দিৰত সোমায়ে সোঁফালে পাব এয়া গণেশ মন্দিৰ আৰু ওফালে পাব আপোনাৰ শিৱ মন্দিৰ আৰু সন্মুখত এইটো আছে মুখ্য মন্দিৰ। কোৱা হয় যে এই মন্দিৰটোৰ মূল যিটো মূৰ্তি আছে সেইটো হৈছে উমা আৰু মহেশ্বৰৰ। আৰু এইফালে দেখা পাইছে এইবিলাক ভাস্কৰ্য কলা, এইফালে এটা মূৰ্তি আছে আৰু এইফালে এটা মূৰ্তি আছে, এইটো ধৰিব পৰা নাযায় কিহৰ ঠিক, মানে বহুত পুৰণিটো। বৰ্তমান আছোঁ মন্দিৰটোৰ একদম পাছফালে আৰু মদন কামদেৱ মন্দিৰক লৈ যিখিনি লোককথা আছে সেইখিনি বহুত দীঘলীয়া, মানে এটা ভিডিঅ'ত ক'ব পৰা নাযায়। যদি দীঘলীয়াকৈ ক'ব লগা হয় তেতিয়াহ'লে আমাৰ মা কামাখ্যা মন্দিৰৰ কথাও ক'ব লাগিব আৰু ইফালে উমানন্দৰ কথাও ক'ব লাগিব। এবাৰ কি হৈছিল, কামদেৱে মহাদেৱৰ ধ্যান ভংগ কৰিছিল আৰু ধ্যান ভংগ হোৱাৰ ফলত শিৱৰ খং উঠিল আৰু খং উঠাত কামদেৱক ভস্ম কৰি পেলাইছিল। এতিয়া কামদেৱৰ পত্নী আছিল ৰতি দেৱী আৰু ৰতি দেৱীয়ে কামদেৱক পুনৰ একবাৰ পাবৰ বাবে বা পুনৰ জীৱিত হোৱাৰ বাবে শিৱক এই ঠাইখিনিত পূজা কৰিছিল আৰু ৰতি দেৱীৰ পূজাত সন্তুষ্ট হৈ মহাদেৱ শিৱই কামদেৱক পুনৰ একবাৰ ৰূপ দিছিল বা পুনৰ জীয়াই তুলিছিল। আৰু যিহেতু কামদেৱে পুনৰ এবাৰ ৰূপ পাইছিল তো সেইবাবে এই ঠাইখিনিক কামৰূপ বুলি কোৱা হয়। মানে এতিয়া এই মন্দিৰটো 1977ত উদ্ধাৰ কৰা হৈছিল আৰু যেতিয়া উদ্ধাৰ কৰিছিল এইবিলাক সম্পূৰ্ণ হাবি হৈ আছিল, এনেকুৱা নাছিল। আৰু এইফালে এটা নদী গৈছে, এই নদীটোৰ নাম হৈছে মদনকুৰি বা বহুতে মদনকুৰ বুলি কোৱা হয়। আৰু অলপ আগত এইফালে এটা মন্দিৰ আছে, শিৱ মন্দিৰে হয় আপোনাৰ গোপেশ্বৰ মন্দিৰ, আৰু তাৰ কাষতে লাগি আছে এটা পাৰ্বতী গুহা বা পাৰ্বতী কোঠা বুলি আছে, সেইটো মই পাছত ভিডিঅ'ত দেখাই দিয়ে। এই মন্দিৰটোৰ যিখিনি ভেটি আছে সেইটো একদম অৰিজিন, মানে যেতিয়া উদ্ধাৰ কৰিছিল তেতিয়াৰ পৰাই আছে। তাৰ উপৰিও এইবিলাক যিবিলাক শিল আছে, আমাৰ আৰ্কিঅলজিষ্টসকলে কয় যে এইবিলাক প্ৰায় 9ম-10ম শতিকাৰে শিল, বা এইবিলাক যিবিলাক ভাস্কৰ্য কলা আছে সেইবিলাক প্ৰায় 9ম-10ম শতিকাৰে। ইয়াত এটা শিল আছে আৰু এই শিল এইখিনিত একদম মাজভাগত এটা গণেশ বাবাৰ মূৰ্তি আছে। আৰু ইয়াক যদি আমি দূৰৰ পৰা চাওঁ তেতিয়াহ'লে সহজে অনুমান কৰিব পাৰি যে এইখন এখন দৰ্জা আছিল। আৰু এইটো এটা মূৰ্তি আছে যিটো আমি অনুমান কৰি ক'ব পাৰোঁ যে দেৱদাসী বা নৃত্যশিল্পী তেনেকুৱা মূৰ্তি। পাৰিলে শ্বেয়াৰ কৰক আৰু যদি সম্ভৱ হয় এই ভিডিঅ'টো সৰু ল'ৰা ছোৱালীখিনিক দেখুৱাওক, কাৰণ এইবিলাক বস্তু আমি সৰু ল'ৰা ছোৱালীবিলাকক দেখুৱাব লাগে, তেতিয়াহে আমাৰ অসমখন অসম হৈ থাকিব। আৰু এইফালে এটা মিউজিয়াম আছে, মিউজিয়ামটো বন্ধ আছে, যদি সম্ভৱ হয় পাছত দেখুৱাম।